नमस्कार प्रथम संबादले स्वागतम स्टुडियोत म पापुरी राज्यत कोरोना क्रांतर संख्या 7000 घर अतिक्रम करिले आरो हेहुटियाकै 246 गराकी लोक कोविड पजिटिभ पुआ गसे राज्यत कोरोना क्रांतर संख्या 7165 लै वृद्धि पाले राज्य जुरी 4814 गराकी कोरोना क्रांत इतिमध्ये आरोग्य लाभ करिसे शनिबार आरोग्य लाभ करा 567 गराकी कोरोना क्रांत मुकलि करि दिया होसे चिकित्सालीन होय आसे 2338 गराकी कोरोना क्रांत पुनर एबार जनाइसु ए सन्दर्भत सबिशेष राज्यत कोरोना क्रांतर संख्या 7000 ঘর ইতিমধ্যে অতিক্রম করেছে শেহতীয়াকৈ 246 গৰাকী লোক কোভিড পজিটিভ পোৱা গৈছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 7165 লৈ বৃদ্ধি পাইছে ৰাজ্য জুৰি 4814 গৰাকী কৰোনাত আক্ৰান্ত আৰোগ্য লাভ কৰিছে শনিবাৰে আৰোগ্য লাভ কৰা 567 গৰাকী কৰোনা আক্ৰান্তক মুকলি কৰি দিয়া হৈছে চিকিৎসাধীন হৈ আছে 2338 গৰাকী লোক করোনা আক্রান্ত আরক্ষী একত্রিশগী বিষয়ার মাজত আক্রান্ত এজন আরক্ষী অধীক্ষক ত্রিশগী আন আন পর্যায় বিষয়াও আক্রান্ত হয়েছে করোনাক্রান্ত একত্রিশগী আরক্ষী বিপদমুক্ত বলে জানিলে দিয়া হয়েছে টুইটযোগে জানাইছে আরক্ষী এডিজিপিয়ে পুনের জানাইছো করোনা আক্রান্ত আরক্ষীর একত্রিশগী বিষয়া একত্রিশগী বিষয়ার মাজত এজন আরক্ষী অধীক্ষকও আক্রান্ত হয়েছে ত্রিশগী আন আন পর্যায় বিষয়াও আক্রান্ত হয়েছে করোনাত করোনা আক্রান্ত একত্রিশগী আরক্ষী বিষয়া বিপদমুক্ত বলে জানিলে দিয়েছে টুইটযোগে এই কথা জানাইছে আরক্ষী ব্রেকিং নিউজ ধুবুরী আবর্ত ভবন কন্টেইনমেন্ট জোন ঘোষণা করার সম্ভাবনা আছে করোনা আক্রান্ত আরক্ষী বিষয়ের সামর পাতিছিল আবর্ত ভবন পুনর জানাইছো এই মুহূর্তের এক ব্রেকিং নিউজ ধুবুরীত আবর্ত ভবন কন্টেইনমেন্ট জোন ঘোষণা করার সম্ভাবনা আছে করোনা আক্রান্ত আরক্ষী বিষয়ের বাহর পাতিছিল আবর্ত ভবন আর তার পাছত এই কন্টেইনমেন্ট জোন ঘোষণা করার সম্ভাবনা আছে আর পুনরবার জানাইছো যেহেতু একত্রিশগীক আরক্ষীর লোক করোনা আক্রান্ত হয়েছে কোভিড নাইন্টিন পজিটিভ পাওয়া গেছে দেহত কিন্তু বিপদমুক্ত বলে জানিপরা গেছে আর তেনে মুহূর্তত এই খবর ধুবুরীর যে ধুবুরী আবর্ত ভবন কন্টেইনমেন্ট জোন ঘোষণা করার সম্ভাবনা আছে করোনা আক্রান্ত আরক্ষী বিষয়ায় আবর্ত ভবনত বাহর পাতিছিল অর্থাৎ আরক্ষী বিষয়ায় আবর্ত ভবন আছিল গতি কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করার কথা ইতিমধ্যে আহি পড়ছে সম্ভাবনা আছে ধুবুরী আবর্ত ভবনক কন্টেইনমেন্ট জোন ঘোষণা করার সম্ভাবনা আছে এই মুহূর্তে আমি সংযুক্ত হয়েছো জ্যোতিময় চক্রবর্তীর সঙ্গে জ্যোতিময় চক্রবর্তী প্রথমে সবিশেষ জানিব বিচার বিতংভাবে আপনার নিশ্চয়কৈ পাপৰি এইটো এটা গুৰুত্বপূৰ্ণ বাতৰি কাৰণ বিগত প্ৰায় দুমাহৰ পৰা ছাগলী আন্তঃৰাজ্যিক সীমান্ত অসমবংগ সীমান্তত আৰক্ষীৰ যি বিষয়া কৰ্মচাৰীসকল কৰ্মৰত হৈ আছিল 24 ঘণ্টা তেওঁলোকে কৰ্তব্য কৰি আছিল তাৰে মাজত কিন্তু তেওঁলোকৰ মাজে মাজে আচলতে সপ্তাহৰ পিছে পিছে কিন্তু প্ৰতিটো গ্ৰুপৰ তেওঁলোকৰ চোৱাব টেষ্ট কৰা হৈ আছিল তেনেক্ষেত্ৰত চোৱাব টেষ্টত ধৰা পৰিছে ধুবুৰী আবৰ্ত ভৱনৰ এই আবৰ্ত ভৱনৰ ভিতৰতে এটা কোঠাত থকা আৰক্ষীৰ অধীক্ষক পৰ্যায়ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ এজন বিষয়া আচলতে তেওঁ বেটেলিয়নৰ কমাণ্ডেণ্ট হয় ইয়াত ডেপুটেশ্যনত আহিছিল ছাগলীয়া ডিউটিৰ কাৰণে তেওঁ পজিটিভ ওলাইছে কালি তেওঁৰ দেহত কৰোনা পজিটিভ ওলোৱাৰ লগে লগে কিন্তু হোৱা ধোৱা লাগিছে বৰ্তমানে ধুবুৰী আবৰ্ত ভৱনত কাৰণ ধুবুৰী আবৰ্ত ভৱনত কেৱলমাত্ৰ তেওঁ নহয় ধুবুৰী আবৰ্ত ভৱনত বিভিন্ন বিষয়া কৰ্মচাৰী ইয়াত থাকে অস্থায়ীভাৱে বিষয়া কৰ্মচাৰী থাকে কাৰণ যিসমূহ বিষয়া কৰ্মচাৰী এ ডি চি পৰ্যায়ৰ পৰা আৰম্ভ কৰি বিভিন্ন বিষয়া কৰ্মচাৰী যিসমূহ বিষয়া কৰ্মচাৰী কোনো ধৰণৰ কোৱাটাৰ ব্যৱস্থা নাই বা কোৱাটাৰ তেনেকুৱা চৰকাৰে দিব পৰা নাই তেনেক্ষেত্ৰত বহু বিষয়া কৰ্মচাৰী কিন্তু এই আবৰ্ত ভৱনৰ ভিতৰতে থাকে আৰু সেই কালি পজিটিভ ৰিজাল্ট অহাৰ লগাৰ পিছতে কেৱলমাত্ৰ বিষয়া কৰ্মচাৰীসকল নহয় আবৰ্ত ভৱনৰ কৰ্মচাৰীও প্ৰায় 10-15 জন কৰ্মচাৰী ইয়াত আছে আৰু এটা বস্তু আমি পাপৰি দেখুৱাব বিচাৰিম কাৰণ পাছত ৰাজ সময় দেখুৱাব দৃশ্যটো এয়া হৈছে ধুবুৰীৰ হৃদপিণ্ড বুলি ক'ব লাগে কাৰণ ধুবুৰী চৰকাৰী যি কাৰ্যালয় এই আবৰ্ত ভৱন বৰ্তমানে সন্মুখত আমি আছো আমি বাওঁফালে যদি আমি দেখুৱাব বিচাৰোঁ ইয়াৰ বাওঁফালে হৈছে ধুবুৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আৰু আমাৰ কেমেৰাৰ ঠিক পিছফালে আছে ধুবুৰী উপায়ুক্তৰ কাৰ্যালয় তেনে ক্ষেত্ৰত এই আবৰ্ত ভৱনৰ এই ঠাইডোখৰ ধুবুৰীৰ কাৰণে অতি গুৰুত্বপূৰ্ণ এখন ঠাই আৰু এই গুৰুত্বপূৰ্ণ ঠাইত এনেকুৱা কৰোনা পজিটিভ ওলাই যোৱাৰ পিছত এই সমগ্ৰ অঞ্চল যদি কন্টেইনমেণ্ট জোন যদি হ'ব লাগে বা এই অঞ্চলটোক যদি কন্টেইনমেণ্ট কৰিব লাগে তেতিয়াহ'লে কিন্তু প্ৰশাসনৰ যি আচলতে যন্ত্ৰ যে চলাৰ যি ব্যৱস্থা সেই ব্যৱস্থাত কিন্তু সমস্যা আহি পৰিব আমি আবৰ্তমান দৃশ্য দেখুৱাইছোঁ কৰ্মচাৰীসকল তেওঁলোকে উদ্বিগ্ন হৈ বৰ্তমানে তাতে ৰৈ আছে এতিয়া চৰকাৰী দণ্ডাধীশ অলপ পিছতে আহিব অহাৰ পিছত সকলোৱে সিদ্ধান্ত দিব প্ৰতিজন কৰ্মচাৰী যিসকল কৰ্মচাৰী আবৰ্তমান কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি তাত আৱাসী যিসকল আছে সকলোৰে চোৱা সংগ্ৰহ কৰা হ'ব তেনে পৰৱৰ্তী কোনো ধৰণৰ সমস্যা নহয় আৰু এটা কথা ইয়াত পাপৰি উল্লেখ কৰিব লাগিব যিহেতু কমাণ্ডেণ্ট পৰ্যায়ত
অধীক্ষক আৰক্ষী অধীক্ষক পৰ্যায়ৰ এজন বিষয়া কৰোনা পজিটিভ ওলাইছে, তেওঁৰ তলতীয়া বা তেওঁৰ লগত কৰ্মৰত যিসমূহ মানুহ আছে ইতিমধ্যে 56 জনকে বেটেলিয়ানৰ পৰা আৰম্ভ কৰি বিভিন্ন পৰ্যায়ৰ বিষয়া কালি ছাগলীয়া যি সীমান্ত আছে তাত সোৱাব লোৱা হৈছে আৰু তেওঁলোকৰ সোৱাবৰ ৰিজাল্ট হয়তো অহাকালিলৈ আহিব কাৰণ 72 ঘণ্টাৰ প্ৰয়োজন হয়। তেনেক্ষেত্ৰত এই সকলো এই গোটেই টীমটো আচলতে এটা কথা ক'ব লাগিব, এই টীম ৱৰ্ক যেটা ধুনীয়াকৈ চলি আছিল বিগত প্ৰায় 2 মাহৰ পৰা এই টীমটো বৰ্তমান সন্দেহৰ ৰোগ ৰোগাক্ৰান্ত হৈছে নেকি সেয়ালৈ সন্দেহ হৈছে আৰু তাক লৈ কিন্তু বৰ্তমানে তেওঁলোকৰ পৰীক্ষা নিৰীক্ষা চলি আছে, হয়তো পৰৱৰ্তী সময়ত সেই ৰিজাল্টৰ আহিলে আমি অধিক তথ্য দিব পাৰিম। কিন্তু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ কথা, ধুবুৰীৰ একমাত্ৰ চৰকাৰী আৱৰ্ত ভৱন, কাৰণ ধুবুৰীত তেনেকুৱা চৰকাৰী আন কোনো থাকিবলৈ জেগা নাই, কোনো বিষয়া কৰ্মচাৰী আহিলে বা কোনো মন্ত্ৰী আহিলে এই একেটা আৱৰ্ত ভৱন থাকিব লাগে। 3 দিন পূৰ্বে প্ৰমীলা ৰাণী ব্ৰহ্ম মন্ত্ৰী আহিছিল, তেওঁ এই আৱৰ্ত ভৱন সোমাইছিল। 2 দিন পূৰ্বে ফণীভূষণ চৌধুৰী মানকাচৰ হাতছিঙিমাৰি যাবলৈ এই ধুবুৰীলৈ আহিছিল, নাৱৰে তেওঁ যোৱা কথা আছিল। যিহেতু জলস্তৰ বৃদ্ধি পাইছে তেওঁ যোৱা নাই, কিন্তু এই আৱৰ্ত ভৱন অলপ জিৰণি তেওঁ বঙাইগাঁৱলৈ পুনৰ উভতি গৈছিল। তেনেকৈ অতি গুৰুত্বপূৰ্ণ ঠাই এইখন ধুবুৰীৰ কাৰণে। এই আৱৰ্ত ভৱনত এজন ব্যক্তিৰ দেহত আৰু আৱাসী হৈ থকা এজন ব্যক্তিৰ দেহত পজিটিভ ওলোৱাৰ লগে লগে কিন্তু বৰ্তমানে হোৱা ধোৱা লাগিছে সমগ্ৰ প্ৰশাসনৰ মাজতে। কিন্তু এটা কথা পাপৰি ক'বই লাগিব, আমি যে প্ৰথমেই পৰা উল্লেখ কৰি আছো যে কৰোণা যোদ্ধা, আচলতে এই যোদ্ধাসকলে বিগত 2 মাহৰ পৰা এই আৰক্ষী লোকসকলে অশেষ কষ্ট কৰিছে। সমগ্ৰ সীমান্ত ছাগলীয়া 24 ঘণ্টা দিনে নিশাই এই বৰষুণ বতৰ বা ইত্যাদি বিভিন্ন বতৰ বিভিন্ন প্ৰতিকূল বতৰ নেওচি তেওঁলোকে কৰ্তব্য কৰিছে। তেওঁলোকৰ কৰোণা পজিটিভ ওলাইছে, কিন্তু পজিটিভ ওলোৱাৰ সম্ভাৱনা পূৰ্বেই ব্যক্ত কৰিছিল বহুজনে। তেওঁ ইতিমধ্যে জিপি সিং ছাৰেও ইয়াক টুইট কৰি জনাইছে। তেনেক্ষেত্ৰত কিন্তু এই আৰক্ষী অধীক্ষক পৰ্যায়ত যি বিষয়ৰ কৰোণা পজিটিভ ওলাইছে তাৰপিছত কিন্তু আৰক্ষীৰ যেন মনোবল ভাঙি নাযায় তাৰ প্ৰতি কিন্তু সকলোৱে দৃষ্টি ৰখা উচিত। তেওঁলোকৰ যি কৰ্তব্য কৰি আছে কৰ্তব্য যেন কোনোভাৱে বিনষ্ট নহয়, তেওঁলোক বিপদমুক্ত বুলিয়ে জানিব পৰা গৈছে কাৰণ কভিড ৱাৰিয়াৰ তেওঁলোক। গতিকে তেওঁলোকৰ যি মূল যুঁজখন, তেওঁলোকে যিহেতু সমসময়ত থাকি যুঁজ দিয়ে, গতিকে তেওঁলোকৰ মনোবল যাতে ভাগি নাযায় তাৰ বাবে কোৱা হৈছে আৰু তেওঁলোক বিপদমুক্ত। কিন্তু কথা হৈছে ধুবুৰী আৱৰ্ত ভৱনত এতিয়া কিমান সময় পাছত হয়তো দণ্ডাধীশ আহিব বা দণ্ডাধীশ পৰ্যায়ৰ লোক আহিব বা কণ্টেইনমেণ্ট জ'ন কৰাৰ সন্দৰ্ভত কেনেকুৱা ধৰণৰ তেওঁলোকে খবৰ দিব। আৰু তাৰোপৰি এতিয়াও আৱৰ্ত ভৱনৰ ভিতৰত আপুনি দেখুৱাইছে যে বহুত সংখ্যক লোক আছে, লোক অৰ্থাৎ তেওঁলোক কৰ্মচাৰী বা অন্যান্য যিসকল লোক আছে তাত আছে। গতিকে এই যিটো পৰিৱেশ আপুনি আমাক এই মুহূৰ্তত দেখুৱাইছে সেইটো অতি গুৰুত্বপূৰ্ণ, কাৰণ আপুনি কৈছে যে ধুবুৰীত থাকিবলৈ অন্য ঠাই নাই, বাহিৰৰ পৰা গ'লে আৱৰ্ত ভৱন এটাই আছে তাত চৰকাৰী বুলিবলৈ গ'লে। নিশ্চয়কৈ পাপৰি, অতি গুৰুত্বপূৰ্ণ কথা এইটোৱেই, কাৰণ তেওঁলোকক ইয়াত থাকিবলৈ দিয়া হৈছে। যিসমূহ কৰ্মচাৰী ইয়াত কৰ্মচাৰী আছে 10-12 জন কৰ্মচাৰী আছে, বিভিন্ন ধৰণৰ কুকৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ কৰ্মচাৰী তাত আছে, ক্লিনিং ষ্টাফৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ কৰ্মচাৰী আৱৰ্ত ভৱনত আছে আৰু তেওঁলোকক এটা নিৰ্দেশ দিয়া হৈছে এই মুহূৰ্তত তাৰে পৰা কোনো ওলাই যাবলৈ নিৰ্দেশ যাবলৈ অনুমতি দিয়া হোৱা নাই। তেওঁলোকে তাতে থাকিব, প্ৰয়োজন হ'লে ইয়াতেই আহিব টিপ আৰু আহি পেলাই তেওঁলোকৰ ইয়াৰ পৰা তেওঁলোকে স্বাব সংগ্ৰহ কৰা হ'ব আৰু তেওঁলোকৰ পৰীক্ষা নিৰীক্ষা কৰা হ'ব, তাৰপিছতে তেওঁলোকক কোৱাৰেণ্টাইন কৰা হ'ব। নিশ্চয়কৈ পাপৰি, এয়া এটা গুৰুত্বপূৰ্ণ কথা, চেনিটাইজ কৰিবই লাগিব, কাৰণ যিহেতু যিটো কোঠালিত আমাৰ আচলতে আৰক্ষী কমাণ্ডেণ্টজন আছিল সেই কোঠাত কিন্তু তেওঁ বিগত 3 দিন পূৰ্বে তেওঁ ইয়াৰ পৰা গুচি গৈছিল, কাৰণ তেওঁৰ ইয়াৰ পৰা 3 দিন আগতে তেওঁৰ ইয়াত কৰ্তব্য সমাপ্ত হৈছিল আৰু সেই কোঠাতে পুনৰ বেলেগ এজন ব্যক্তি বেলেগ এজন বিষয়া তাত থাকিবলৈ লৈছিল। তেনেক্ষেত্ৰত সেই লোকসমূহ বৰ্তমান শংকিত হৈ পৰিছে, তেওঁলোক যিসমূহ বিষয়া সেই কোঠালিসমূহত আছিল বা তেওঁৰ ঠাইত আন এজন যে বিষয়া সেই কোঠালিত সোমোৱা, কাৰণ এইটো সোমাবই লাগিব তেওঁলোকে থাকিবলৈ, যিহেতু ছাগলীয়া বা বাকী অঞ্চলত কোনো জেগা নাই, কাৰণ ইয়াৰ পৰাই তেওঁলোকে এই গোটেই কৰ্তব্য পালন কৰি আছিল। তেনেক্ষেত্ৰত সেই কোঠাসমূহৰ পৰা আৰম্ভ কৰি গোটেই সমগ্ৰ আৱৰ্ত ভৱনৰ চৌহদ যিকোনো মুহূৰ্ততে চেনিটাইজ কৰা হ'ব আৰু ইয়াত কিন্তু দণ্ডাধীশ অলপ পিছতে আহি উপস্থিত হ'ব, আমি যিখিনি তথ্য এতিয়া পাইছো, আৰু প্ৰতিজন ব্যক্তি প্ৰতিজন কৰ্মচাৰী স্বাব সংগ্ৰহ কৰা হ'ব পাপৰি। এই মুহূৰ্তত এই তথ্য আমাৰ হাতত আহি আছে। জ্যোতিমা চক্ৰৱৰ্তী, আপোনাক ধন্যবাদ জনাইছো, এই মুহূৰ্তত আপোনাৰ হাতত এইখিনি তথ্য আছে। কিছু সময়ৰ পাছত তাত চেনিটাইজ কৰা হ'ব, কিছু সময়ৰ পাছত হয়তো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হ'ব, দণ্ডাধীশ আহি উপস্থিত হ'ব। জ্যোতিমা চক্ৰৱৰ্তী, শেহতীয়া তথ্য আপুনি আমাক এইখিনি দিলে, ধন্যবাদ আপোনাক। আৰু ইতিমধ্যে আমি জনাই গৈছোঁ যে অসম আৰক্ষী বেটেলিয়ান কমাণ্ডেণ্ট কৰোণাত আক্ৰান্ত হৈছে, ধুবুৰী ছাগলীয়াত কৰ্তব্যৰত আছিলে এগৰাকী বিষয়া। আৰু ইতিমধ্যে শেহতীয়া তথ্য অনুসৰি আমি জনাইছোঁ যে ধুবুৰীৰ আৱৰ্ত ভৱনলৈ ধুবুৰীৰ যিটো আৱৰ্ত ভৱন, সেই আৱৰ্ত ভৱনটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হ'ব পাৰে, কাৰণ আৱৰ্ত ভৱনটোলৈ পূৰ্বে প্ৰমীলা ৰাণী ব্ৰহ্ম গৈছিল 3 দিন পূৰ্বে, 2 দিন পূৰ্বে ফণীভূষণ চৌধুৰীও গৈছিল। আৰু তাৰ পাছতে যিহেতু আমি কৈছোঁৱেই যে এগৰাকী আৰক্ষীৰ লোক কভিড-19 পজিটিভ পোৱা গৈছে, আৰক্ষী কৰোণাত আক্ৰান্ত, আৰক্ষী বিষয়া আৱৰ্ত ভৱনত বাহৰ পাতি আছিল, গতিকে আৱৰ্ত ভৱনটো কিছু সময়ৰ পাছত কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হ'ব।
হানিক ব্রেকিং নিউজ করিমগঞ্জ পুনৰ আৰক্ষী বিষয়া কোভিড পজিটিভ পোৱা গৈছে কৰোনা আক্ৰান্ত হৈছে এএছআই মিহিৰ মালাকার বদৰপুৰ আৰক্ষী থানাত কৰ্মৰত মিহিৰ মালাকার পুনৰ এবাৰ জনাইছো এই মুহূৰ্তত হানিক ব্রেকিং নিউজ করিমগঞ্জ পুনৰ এগৰাকী আৰক্ষী বিষয়া কোভিড পজিটিভ পোৱা গৈছে কৰোনা আক্ৰান্ত হৈছে এএছআই মিহিৰ মালাকার বদৰপুৰ আৰক্ষী থানাত কৰ্মৰত মিহিৰ মালাকার এইজনৰ পাছত ইজন কৈ আৰক্ষী লোক দেহত কোভিড পজিটিভ পোৱা গৈছে কৰোনা আক্ৰান্ত হৈছে আৰু যিহেতু আমি কৈ গৈছোঁ যে আৰক্ষী লোকসকল যিহেতু সমূহ সমৰত থাকে বা তেওঁলোক কোভিড ৱেৰিয়ৰ গতিকে তেনেকুৱা ধৰণৰ লোকসকল যিহেতু তেওঁলোকে প্ৰতি মুহূৰ্ততে কৰ্তব্যৰত অৱস্থাত আছিল বিভিন্ন কণ্টেইনমেণ্ট জ'নলৈ তেওঁলোক গৈছিল বিভিন্নজন লোকৰ সৈতে বিশেষভাৱে কোৱাৰেণ্টাইন চেণ্টাৰসমূহতো তেওঁলোক নিয়োজিত হৈ আছিল গতিকে তেনে পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পোৱা গৈছে যে বহুকেইগৰাকী আৰক্ষীৰ লোক ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈছে কৰিমগঞ্জত পুনৰ এগৰাকী আৰক্ষী বিষয়া কোভিড পজিটিভ পোৱা গৈছে কৰোনাৰ আক্ৰান্ত হৈছে এএছআই মিহিৰ মালাকার বদৰপুৰ আৰক্ষী থানাত কৰ্মৰত মিহিৰ মালাকার আনি ব্রেকিং নিউজ নগাঁও করোনা আক্রান্ত চিকিৎসক নার্স জি ডি নার্সিং হোমর চিকিৎসক করণ দলে কোভিড পজিটিভ জি ডি নার্সিং হোমর নার্স মৃদুস্মিতা দাস কোভিড পজিটিভ দুইগারী দেহত নাছিল করোনার কোনো ধরনের লক্ষণ পুনর জানাইছো নগাঁও করোনা আক্রান্ত হয়েছে এগারী চিকিৎসক আর নার্স জি ডি নার্সিং হোমর চিকিৎসক করণ দলে কোভিড পজিটিভ পাওয়া গেছে জি ডি নার্সিং হোমর নার্স মৃদুস্মিতা দাস দেহতো কোভিড পজিটিভ পাওয়া গেছে দুইগারী দেহত নাছিল করোনার কোনো লক্ষণ অর্থাৎ এই সিমটমেটিক গতি প্রায় দেখবলে পাওয়া গেছে রাজ্যত কোনো লক্ষণ নোহোৱাকে বহু লোক করোনাত আক্রান্ত হয়েছে গতিকে খুব কম দিনের ভিতরে সুস্থ হয়ে আহিব কিন্তু এই মুহূর্তের গুরুত্বপূর্ণ কথাটা হয়েছে যে নগাঁও করোনাত আক্রান্ত হয়েছে এগারী চিকিৎসক আর নার্স জি ডি নার্সিং হোমর চিকিৎসক করণ দলে কোভিড পজিটিভ আর জি ডি নার্সিং হোমর এগারী নার্স মৃদুস্মিতা দাস কোভিড পজিটিভ পাওয়া গেছে দুইগারী দেহত কিন্তু করোনার কোনো লক্ষণ নাই অনেক গুরুত্বপূর্ণ খবর নগর নগাঁত করোনা গণসংক্রমণের ভয়ঙ্কর আশঙ্কা প্রকাশ করা হয়েছে হয়বরগাঁওত মুক্ত বিচরণ করোনা আক্রান্ত রোগী হোম কোয়ারেন্টাইনত না থাকি মুক্ত বিচরণ নরেশ সিংর আজ কালি বিয়লি কোভিড পজিটিভ ধরা পড়েছিল যুবকজনের আর মূল্যপতি গেটত বহু লোকের সংস্পর্শলে আসছিল নরেশ সিং নগাঁও সিভিলে নিয়া হয়েছে করোনাক্রান্ত যুবকজন পুনরবার জানাইছো কালির দিন ঘুরি ফুড়ছিল বলে জানিপরা গেছে করোনার গণসংক্রমণের ভয়ঙ্কর আশঙ্কা এটা প্রকাশ করা হয়েছে হয়বরগাঁওত মুক্ত বিচরণ করে ফুড়ছিল এজন রোগীয়ে হোম কোয়ারেন্টাইন না থাকি হোম কোয়ারেন্টাইনত না থাকি মুক্তভাবে নরেশ সিংয়ে বিচরণ করে ফুড়ছিল আর বিয়লি ভাগত কোভিড পজিটিভ ধরা পড়েছিল যুবকজনের মূল্যপতি গেটত বহু লোকের সংস্পর্শলে আসছিল নরেশ সিং নগাঁও সিভিলে নিয়া হয়েছে করোনাক্রান্ত যুবকজনক ইতিমধ্যে নগাঁও সিভিলে লৈ যোৱা হৈছে এই যুবকজনক বিয়লি ভাগত ঘুরি ফুড়ছিল আর বিয়লি ভাগত যেহেতু জানিব পৰা গৈছিল যে কোভিড পজিটিভ ধরা পড়েছে নরেশ সিংর দেহত মূল্যপতি গেটত বহু লোকের সংস্পর্শলে আসছিল নরেশ সিং আর মুক্তভাবে বিচরণ করে ফুড়ার পাছতে দেহ যেহেতু কোভিড পজিটিভ পাওয়া যায় কোভিড পজিটিভ পাওয়ার পাছতে নার্সিং হোমে লৈ যোৱা যায় নগাঁও সিভিলে লৈ যোৱা হৈছে এগারী যুবকক বিয়লি ভাগর কিছু দৃশ্যাঙ্ক এই মুহূর্তে আমি দেখাইছো করোনাত করোনার এটা গণসংক্রমণের আশঙ্কা প্রকাশ করা হয়েছে নগাঁও নিউজ এইটিন এক্সক্লুসিভ দৃশ্য এক্সক্লুসিভ খবর কত থাকে হি এড্রেস দিছে কুশলনগর দিছে মই তাক তেনেকে তিনিবার ফোন করতে হি ফোন কাটি দিলে তারপর মই তাক কলো যে তুমি রখা মই তোমার লগত ভালকে কথা পাতিম কত আছা তুমি এতিয়া কোৱা তারপর কৈছে মই মূলাপতি গেটৰ কালী মন্দিরের ওচৰত আছো মই ঠিক আছে তুমি রখা মই আহি আছো অপজিটিভ আহিছে তারপর মই তাক গৈ ধৰিলো মই আহিলো তুমি কিয় বাহিরত ঘুরি আছা কৈছে নহয় মই মোৰ ঘৰ কুশলনগর মোৰ ভূঞাপতি তোমার যদি ভূঞাপতি হয় তুমি কুশলনগর এড্রেস কিয় দিছা আর সি কি করেছে মূলাপতি গেটত বহুত মানুষের লগত ইফালে সিফালে ঘোরাঘুরি করে আছে আর তার কথা করেছে স্পর্শ করেছে মই নিজেই দেখেছো বহুত মানুষ তাক আনিছো সি দাদাগিরি কয় এফালে উত্তর গুৱাহাটী জি এন আর সিত পুনের তিনজন রোগী কোভিড পজিটিভ পাওয়া গেছে করোনাত আক্রান্ত হয়েছে জপলার আলী মহেন নাথ আর বীণা নার্জ শুক্রবারে আক্রান্ত হয়েছিল ধীরেশ্বর দাস নামের এজন লোক পুনের এবার জানাইছি ব্রেকিং নিউজ উত্তর গুৱাহাটী জি এন আর সিত পুনের তিনজন রোগী কোভিড পজিটিভ পাওয়া গেছে উত্তর গুৱাহাটীর যখন জি এন আর সি তাদের পুনের তিনজন রোগী কোভিড পজিটিভ পাওয়া গেছে করোনাত আক্রান্ত হয়েছে জপলার আলী মহেন নাথ আর বীণা নার্জারী শুক্রবারে আক্রান্ত হয়েছিল ধীরেশ্বর দাস নামের আন এজন রোগী
গুৱাহাটী মহানগৰীত 14 দিনৰ বাবে লকডাউন কৰাৰ সিদ্ধান্ত লৈছোঁ। লকডাউনটো যদি ভায়োলেশ্যন কৰে আইনৰ যিটো মিউজিক সেইটো ভায়োলেটৰসকলে শুনিবলৈ পাব। গুৱাহাটীত সম্পূৰ্ণ লকডাউন আজি সন্ধিয়া 7 বজাৰ পৰা সম্পূৰ্ণ স্তব্ধ হৈ পৰিব গুৱাহাটী মহানগৰী। কৰোনাৰ গণসংক্ৰমণ ৰোধৰ বাবে আজিৰে পৰা গুৱাহাটীত 14 দিনীয়া সম্পূৰ্ণ লকডাউন। 12 জুলাই সন্ধিয়া 6 বজালৈ বন্ধ থাকিব গুৱাহাটী মহানগৰী। গুৱাহাটীত লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ তৎপৰ হৈ পৰিছে অসম আৰক্ষী। পূৰ্বতকৈ এবাৰ অধিক কঠোৰ হ'ব লকডাউন। পাণ দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকানলৈ সকলো বন্ধ থাকিব গুৱাহাটীত। কেৱল খোলা থাকিব ফাৰ্মাচী আৰু হস্পিটেল। ইতিমধ্যে লকডাউনৰ নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক আহ্বান মহানগৰ আৰক্ষী আয়ুক্ত। এবাৰ লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি মহানগৰ আৰক্ষী। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰা হ'ব। পুনৰ এবাৰ জনাইছো আজি সন্ধিয়া 7 বজাৰ পৰা যিহেতু সম্পূৰ্ণ স্তব্ধ হৈ পৰিব গুৱাহাটী মহানগৰী, কৰোনাত গণসংক্ৰমণ ৰোধৰ বাবে আজিৰে পৰা গুৱাহাটীত 14 দিনীয়া সম্পূৰ্ণ লকডাউন দিয়া হৈছে। এইবুলি লকডাউন পূৰ্বতকৈ অধিক কঠোৰ কৰা হ'ব বুলি ইতিমধ্যে জনোৱা হৈছে। উপায়ুক্তগৰাকীয়েও জনাইছে, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও জনাইছে। গতিকে এইবুলি লকডাউনত আৰক্ষী অধিক কঠোৰ হ'ব, প্ৰশাসন অধিক কঠোৰ হ'ব। 12 জুলাই সন্ধিয়া 6 বজালৈকে গুৱাহাটী মহানগৰী বন্ধ থাকিব আৰু গুৱাহাটীত লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ এতিয়া আতৎপৰ হৈ পৰিছে অসম আৰক্ষী। আৰু পূৰ্বতকৈ যিহেতু অধিক কঠোৰ হ'ব, পাণ দোকানৰ পৰা গেলামালৰ দোকানলৈকে সকলো বন্ধ থাকিব, কেৱল মাত্ৰ ফাৰ্মাচীহে খোলা থাকিব। আৰু লকডাউন নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক বাৰে বাৰে আহ্বান জনাইছে আৰক্ষী আয়ুক্তই। এবাৰ লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি মহানগৰ আৰক্ষী। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰা হ'ব। লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰা হ'ব গুৱাহাটীবাসী সতৰ্কতা বাণী মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাৰ। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰা হ'ব। দেওবাৰৰ পৰা মহানগৰীত 14 দিনৰ বাবে লকডাউন আৰু এইবেলি এই লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ বদ্ধপৰিকৰ হৈছে মহানগৰ আৰক্ষী। আৰু এই লকডাউন কেনেদৰে কঠোৰভাৱে বলবৎ কৰিব সেই বিষয়ে সংবাদমেলত ক'লে মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই। অহা দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা লকডাউন গুৱাহাটী চহৰত কাৰ্যকৰী কৰা হ'ব। এই লকডাউন কঠোৰভাৱে বলবৎ কৰা হ'ব যাতে কোভিড-19ৰ সংক্ৰমণটো ৰোধ কৰিব পাৰি। এই সময়ছোৱাত সকলো ধৰণৰ ব্যক্তিৰ যাতায়াত প্ৰতিবন্ধ থাকিব। সেই তাৰ ওপৰত গুৱাহাটীৰ বাহিৰৰ জিলাবিলাক বা ৰাজ্যৰ পৰা যি গুৱাহাটীলৈ অহা যোৱাত বাধা থাকিব, অকল 3টা কেটেগৰীৰ লোকহে গুৱাহাটীত সোমাব পাৰিব। এটা কেটেগৰী হ'ল যিসকলক এয়াৰপৰ্ট যাব লাগে ফ্লাইটত উঠিবৰ কাৰণে, ৰেলৱে ষ্টেচনত ট্ৰেইনত বহিবৰ কাৰণে, আৰু মেডিকেল ইমাৰ্জেঞ্চিৰ কাৰণে আহিবলৈ। গতিকে তেওঁলোকে টিকেট বা মেডিকেল ডকুমেণ্টৰ ওপৰত তেওঁলোকে গুৱাহাটী চহৰত আহিব পাৰিব। জিলাখনত মাত্ৰ 10% বেংকহে খোলা থাকিব এই সময়ছোৱাত, আৰু এই ক্ষেত্ৰত বেংকৰ উৰ্ধতম কৰ্তৃপক্ষই উক্ত 10% বেংকসমূহৰ নিৰ্ধাৰিত কৰিব আৰু এই বেংকসমূহতো কৰ্তৃপক্ষই কেৱল অপৰিহাৰ্য ক্ষুদ্ৰ সংখ্যক কৰ্মচাৰীহে কামত নিয়োগ কৰিব আৰু এনে কৰ্মচাৰীসকলক নিৰ্ধাৰিত বেংক কৰ্তৃপক্ষই স্পেচিয়েল পাছ দিব লাগিব। চৰকাৰী কাৰ্যালয়ত যুটীয়া সচিব আৰু অসম সচিবালয়ৰ যুটীয়া সচিব আৰু তাৰ ঊৰ্ধৰ বিষয়াসকলে কাৰ্যালয়লৈ অহাৰ পাৰ্মিশ্যন আছে এই সময়ছোৱাত। নিম্ন বৰ্গৰ বিষয়াসকলে প্ৰয়োজন সাপেক্ষে বিশেষ প্ৰমাণ পত্ৰ দি কাৰ্যালয়লৈ আহিব পাৰিব। তেওঁলোকৰ যি ঊৰ্ধতম বিষয়া আছে তেওঁলোকক এটা স্পেচিয়েল পাছ ইছ্যু কৰিব, অথৰাইজ কৰিব যে যিসকল কৰ্মচাৰী তেওঁলোকে এই লকডাউন পিৰিয়ডত অফিচত আহিব অহাৰ দৰকাৰ, সেই সাপেক্ষে তেওঁলোকক এটা স্পেচিয়েল পাছ ইছ্যু কৰিব তেওঁলোকৰ নিজা অফিচৰে।
আৰু সেই মতে তেওঁলোকে অফিচত অফিচ এটেণ্ড কৰিব পাৰিব সেই পাছৰ ভিত্তিত সমূহ ৰাইজৰ সহযোগিতাক কামনা কৰিছোঁ ৰাইজক আহ্বান জনাওঁ যে এই লকডাউনৰ সময়ছোৱাত ৰাইজে যাতে নিজৰ নিজৰ ঘৰত থাকে আৰু খুব এটা মেডিকেল ইমাৰ্জেঞ্চি নহ'লে ঘৰৰ পৰা নোলাই যেন কাৰণ এই লকডাউন আমি ষ্ট্ৰিক্ট খুব কঠোৰভাৱে বলবৎ কৰিম লকডাউন বন্ধ কৰিলে আমাৰ ইণ্ডিয়ান পেনেল কোড আৰু ডিজাষ্টাৰ মেনেজমেণ্ট এক্টৰ বিভিন্ন ধাৰাত কেছ ৰুজু কৰা হ'ব আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰা হ'ব যিহেতু ফ্লাইট আৰু ট্ৰেইন চলিব গতিকে ফ্লাইট আৰু ট্ৰেইনৰ টিকেট যদি তেওঁলোকৰ হাতত থাকে তেনে পেছেঞ্জাৰক এয়াৰপোৰ্ট আৰু ৰেলৱে ষ্টেচনত যাবলৈ দিয়া হ'ব কিন্তু তেখেতসকলে টিকট হাতত ৰাখিব লাগিব আৰু সেইটো চেক কৰা হ'ব সেইটো এ এছ টি চিয়ে কিছুমান বাছ নিৰ্ধাৰিত স্থানৰ পৰা বাছৰ ব্যৱস্থা কৰিব যাৰ টিকেট যাৰ হাতত থাকে তেওঁলোকে সেই বাছ বাছত উঠি এয়াৰপোৰ্ট বা ৰেলৱে ষ্টেচন যাব পাৰি যিসকল কৰ্মচাৰী এচেঞ্চিয়েল ছাৰ্ভিচৰ লগত জড়িত তেওঁলোকৰ নিজা অফিচে তেওঁলোকক স্পেচিয়েল পাছ জাৰি কৰিব পাৰিব মিনিমাম নম্বৰ অফ এমপ্লয়িজ লৈ তেওঁলোকে কাম কৰিব লাগিব আৰু সেইসকল কৰ্মচাৰীক তেওঁলোকৰ অফিচে তেওঁলোকক এটা স্পেচিয়েল পাছ দিব পাৰিব আৰু সেই পাছৰ ভিত্তিত তেওঁলোকে নিজৰ কামত যাব পাৰিব কিন্তু এইটো প্ৰযোজ্য হ'ব অকল যিসকল যিখিনি অফিচক এক্সেম্পশ্যন দিয়া হৈছে গেছটো হোম ডেলিভাৰী এইটো অৰ্ডাৰ মতে হোম ডেলিভাৰী গেছ এজেঞ্চিয়ে হোম ডেলিভাৰী কৰিব লাগিব গেছ প্ৰথম সংবাদৰ আৰু খবৰ আছে বিৰতি পাছত উভতি আহিছো দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা গুৱাহাটীত লকডাউন এইবাৰ লকডাউনত খোলা নাথাকে গেলামালৰ দোকানো কৰোণা সংক্ৰমণ ৰোধৰ বাবে লকডাউন দিয়া হৈছে কিন্তু কেনেদৰে দুবেলা দুমুঠি যোগাৰ কৰি দিন হাজিৰা কৰা লোকসকলে যোগাৰ কৰিব চাকৰি কৰা লোকসকলৰ মাহৰ 28 তাৰিখলৈকে যিহেতু টনাটনি হয় এনে অৱস্থাত হাহাকাৰ সৃষ্টি হৈছে এতিয়া নিম্ন মধ্যবিত্ত শ্ৰেণীৰ লোকসকলৰ মাজত অত্যন্ত অনিচ্ছা সত্ত্বেও 14 দিনৰ বাবে লকডাউন কৰাৰ সিদ্ধান্ত লৈছোঁ অৰ্থনৈতিক জীৱনত ক্ষতিগ্ৰস্ত কৰিব ই বেদনাদায়ক দুখজনক বহুত মানুহৰ অৰ্থনৈতিক ক্ষতিগ্ৰস্ত হ'ব দেওবাৰৰ সন্ধিয়াৰ পৰা গুৱাহাটীত 14 দিনীয়া লকডাউন লকডাউন নহয় যেন দুখীয়াৰ পেটত থিয় গুৰ সাঁচতীয়া ধন নথকা অসমৰ বৃহৎ সংখ্যক জনতা বেছিভাগেই খাতি খোৱা বেছিভাগৰেই দিনটোৰ দুবেলা দুমুঠি গোটোৱাৰেই মূল সমস্যা এতিয়া জীৱিকাও নাই বিকল্পও নাই হঠাৎ গুৱাহাটীত 14 দিনৰ লকডাউন কি কৰিব কলৈ যাব খাতি খোৱা লোকসকলে আজি কালি আৰু পৰহি তিনিটা দিন মহানগৰীখন খোলা থাকিব অত্যাৱশ্যকীয় সামগ্ৰী আমি সংগ্ৰহ কৰি ল'ব লাগে কাৰণ এইবাৰ লকডাউনৰ সময়ছোৱাত শাক পাচলি মাছ মাংস আনকি গেলামালৰ দোকানো খোলা নাথাকিব এক্সেপ্ট ফাৰ্মাচী লেবৰেটৰী আৰু হস্পিটেলক বাদ দি নাথিং উইল বি অপেন মাহৰ 28 তাৰিখে ঘোষণা হ'ল মহানগৰীত লকডাউন অসমৰ মধ্যবিত্ত জনতাৰ বেছিভাগৰেই মাহৰ আধা ভাগতেই উদং হৈ পকে দুদিন কেনেকৈ পাৰ হয় তাৰেই চিন্তাই বেৰি ধৰিছে অনেক চাকৰিজীৱীৰো 14 দিনৰ বাবে মজুত কৰি ৰাখিবলৈ মাহৰ শেষত ক'ৰ পৰা পাব নগদ ধন কৰোণাই ভয়াৱহ সংকট নমাই আনিলেও খাতি খোৱা জনতাৰ কথা নভবাকৈ মাহৰ শেষত ঘোষণা কৰা এই লকডাউনে বহুতকে উদ্বিগ্ন কৰি তুলিছে ইয়াৰ মাজতেই সৰহ হ'ল বিৰোধী কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ দাবী খাতি খোৱা লোকৰ কথা ভাবি নহয় বিশেষ এক শ্ৰেণী লোকৰ কথা ভাবিহে স্বেচ্ছাচাৰিতাৰে লকডাউন ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 14 দিনৰ খাদ্য মোৰ পইচা আছে মই পাৰিম স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ পইচা আছে আপুনি পাৰিব কিন্তু আমি সেইবিলাক মানুহৰ কথা চিন্তা কৰিলোনে দিনটো কাম কৰি গধূলি পোৱা পইচা কেইটাৰে পৰিয়াল চলায় কিন্তু
স্বাস্থ্যমন্ত্রী ডাঙরিয়ায় হুকুম দিছে যে চৌদ্দ দিনের আপনাদের খাদ্য কিনি লোক আজি সরকার হয়ে আমি অকল এক শ্রেণী মানুষের কথা চিন্তা করলেই নহব সরকারে গতি এই মোহাম্মদ বিন তুগলকি ব্যবস্থা শাসনের বাহিরে আন একো নহয়। লকডাউনত গেলামালের দোকান বন্ধ করে রাখারও সমালোচনা রিপুন বরার চারি মাহর কারণে লকডাউন করেছিল মোদি সরকারে। এই চারি মাহর লকডাউনত গ্রসারি দোকান খোলা আছে, আজি গ্রসারি দোকান টোটালি বন্ধ করে দিছে। সরকারে কিনা প্যাকেজ ফলে নাকি, কিনা রিলিফ দিলে নাকি, দিব নাকি? আনহাতে একাংশ তীর্যক বাক্যবান, করোনায় নুভোগালেও লকডাউনে যে একাংশ জনতাক ইফালে মহানগরী বজারত অভাবনীয়ভাবে মূল্য বৃদ্ধি হয়েছে। লকডাউনের সুযোগ লো বজারত অসাধু ব্যবসায়ীয়ে গুড় চলাইছে। মহানগরীত 80 টাকা পর্যন্ত প্রতি কিলো আলুর মূল্য, 50-60 টাকা পর্যন্ত বিক্রি করেছে প্রতি কিলো পিঁয়াজ, প্রতি কিলো বিলাহী গাজরকে ধরে সকল পাচলি এটা 100 টাকার উপর বিক্রি হয়েছে মহানগরী বজার। লকডাউন ঘোষণার পিছতে কৃত্রিম নাথনের সৃষ্টি করে বজারত ময় মতালি চলাইছে অসাধু ব্যবসায়ী। শনিবার হঠাৎ অভাবনীয়ভাবে মূল্য বৃদ্ধি হয়েছে আর এ পর্যন্ত কিন্তু কুম্ভকর্ণের নির্যাত আছে কৃষি বিপণন পরিষদ আর যোগান বিভাগ। গ্রাহকক মাধমার সুধাই হুড়া হুড়ে দাম বঢ়ার পিছত অসাধু ব্যবসায়ীর বিরুদ্ধে কোনো ধরনের ব্যবস্থা গ্রহণ নকরিলে বিভাগীয় কর্তৃপক্ষ। কালির দিনটি আমি বিভিন্ন বজারের পৰা দেখুৱাই গৈছিলো, গণেশগুড়ির বজারের পৰা দেখুৱাইছিলো, উলুবাড়ির পৰা দেখুৱাইছিলো, তেনেধরনের লাল গণেশ বজারের পৰাও আমি দেখুৱাইছিলো। আর প্রত্যেক বজার দেখবলে পাওয়া গেছে প্রতিটি মূল্যর দাম বেলেগ বেলেগ, অর্থাৎ উলুবাড়ির বজারত যদি বিলাহী মূল্য বেলেগ, ঠিক তেনেধরনের গণেশগুড়ির বজারতো বিলাহী মূল্য বেলেগ। অর্থাৎ প্রত্যেকগী ব্যবসায়ী নিজের ইচ্ছা অনুযায়ী মূল্য বৃদ্ধি করা দেখবলে পাওয়া গেছে। আর প্রত্যেকের মাথো এটাই কথা আছে যে গাড়ি বন্ধ হয়ে আছে, বাট পথ বন্ধ, যাতায়াত অসুবিধা, গতি পাচলির বা আলু পিঁয়াজের গাড়ি আহি পাহি নাই, এনে ধরনের বিভিন্ন কথা উল্লেখ করেছে। কৃত্রিম নাটনি এটার সৃষ্টি করা দেখবলে পাওয়া গেছে। পানির লকডাউনের হঠাৎ এনেধরণে মূল্য বৃদ্ধি হওয়ার ফলত সর্বসাধারণ রাইজ জুরুলা হয়ে পড়েছে, কারণ আজি সন্ধ্যা 7 বজার পর লকডাউন, গতি আজির দিন বা যাকালির দিন শনিবারের দিন যথেষ্ট বজার সমারোহ রাইজর ভিড় হয়েছে, জনসমাগম হয়েছে, গতি সকলে সামগ্রী ক্রয় করবলে আহিছিল, যেনে যোগে যে ধরনের মূল্য ধার্য করেছে ঠিক তেনেধরণে কিনে লো যা দেখবলে পাওয়া গেছিল। দর দামের কথা অহা নাছিল আর সেয়া হয়তো পূর্বে অনুমান করে লৈছিল ব্যবসায়ীসকলে, যার ফলত এই অবস্থার সুযোগ গ্রহণ করেছিল কালির দিন। আজির দিনটি কেনেকুৱা ধরনের পরিবেশ পরবর্তী সময় জানিম, আমার সাংবাদিকসকল যেহেতু বজার সমূহ আছে গতি আমাক জানাব। ভাস্কর হাজরিকা আছে, ভাস্কর হাজরিকা ওসরলে যাব। ভাস্কর, আপনি কোনখন বজারত আছে, আজির দিনটি পরিবেশও আমাক দেখুৱাওক, লগতে কালি যে ধরনের মূল্য বৃদ্ধি হঠাৎ হয়েছিল প্রতি ঘণ্টাত হয়েছিল, আজি কেনেকুৱা ধরনের ব্যবস্থা গ্রহণ করা হয়েছে আমি সেই সন্দর্ভত জানিম। ভাস্কর পাপৰি, মই এই মুহূৰ্তত আছোঁ পল্টন বজাৰ, যি আছিলে পাইকাৰী বজাৰ, আৰু থলুৱা পৰিৱেশ দেখুৱাওক। দেখুৱাৰ পূৰ্বে মই প্ৰথমে ব্যৱসায়ী কাষলৈ যাম, তাৰপাছত ইয়াৰ যি বজাৰ সমিতিৰ লোক আছে মই তেওঁলোকৰ কাষলৈ যাম। তাৰ পূৰ্বে কিন্তু মই ব্যৱসায়ীসকল যিহেতু আছে তেওঁলোকৰ ওচৰৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম, যিহেতু আচলতে এইসমূহ যি পাইকাৰী বজাৰত আচলতে যিহেতু দৰ উঠিছে তাৰ বাবে আচলতে খুচুৰা বিক্ৰেতাসকলে যথেষ্ট দৰত আচলতে সামগ্ৰী বিক্ৰী কৰিব লগা হৈছে। গতিকে মই পোনে পোনে এই ব্যৱসায়ীসকলৰ কাষলৈ যাওঁ, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। বেগনা আপনার বেগনা খিরা লেসরা এগুলো 300 টাকা পাল্লা। ও দাম তো তার বরকন হয়েছে, হ্যাঁ বরকন হয়েছে, আপনার খেতে পানি হয়ে গেছি, মাল তো কম, দাম তাতেই বেশি, এই কারণে আমারও বেশি পয়সা লাগা হয়েছে। আর আপনার গরিবরত রাস্তা তার মানে পাথর করছি, মালবিলাকে এই নলবাড়ি সাইডে দিয়ে ঘুরিয়ে আইবা লাগে। দুদিন আগতে না আসিল, দুদিন আগত তারমানে এটা তেল খরচ বেশি লাগে, গাড়ি ভাড়া এটা 2000 জায়গা 8000 7000 কে লই আছে, সেই কারণে মালের দাম বলে পুলিশে পয়সা বেশি লই আছে। পুলিশ কত হোলসেল বেছে? আমি হোলসেল বেছু জকশন পড়ল লাও লাও এটা আপনার 60 টাকা দিয়ে বেশি আছে, হ্যাঁ 60 টাকা। আপনার যদি হোলসেল 60 টাকা দিয়ে রিটেলে কি মানে? হ্যাঁ রিটেলে তোমার 70 টাকা বেশি লাগবো, হ্যাঁ 10 টাকা লাগবো। কি আপনার পানি হওয়ার, হ্যাঁ পানি হওয়ার কারণে সারে বেলে আর পুলিশে পয়সা বেশি লই আছে, আপনার গাড়ি খন ঘুরে আহব লাগে ভাড়া বেশি পড়ে যায় আছে, পানি হওয়ার কারণে খেতে হলে দাম বেশি লো আছে। এটা দেখুন সারে বিটা 50 টাকা কেজি কালি বেগুন, তো আমি এতে 300 টাকা পালা বেশ পাই লাগবো, হ্যাঁ
হঠাৎ ইমানদিন নাছিল, দুদিন আগে লকডাউন করা হল, তারপর আজ আজ তিন দিন ধরে এনেক বাড়ি আছে, তিন দিন ধরে রাস্তাটা বন্ধ হয়েছে না, এই কারণে পারছে। ধন্যবাদ থাকিল। মই তাৰপিছত বজাৰ সমিতিৰ লোক আছে, মই তেওঁলোকক আপোনালোকে যাম, যিহেতু তেওঁলোকে অশেষ কষ্ট আচলতে ইয়াত যিসকল গ্ৰাহক আহে, গ্ৰাহকসকলে যেন ছ'চিয়েল ডিষ্টেঞ্চৰ পৰা আৰম্ভ কৰি মাস্ক পৰিধান কৰে তাৰ ওপৰত বেছি সজাগতাৰ এক অনাৰ প্ৰয়াস চেষ্টা চলাইছে। মই পোনে পোনে যি পল্টন বজাৰ যি পাইকাৰী বজাৰ সভাপতি ডাঙৰ আছে, মই তেওঁলোকৰ ফালে যাম। অৱশ্যে তাৰ যি দামৰ ক্ষেত্ৰত মই যদি আহোঁ, কাৰণ যদি হ'লচেলতে ইমান ৰেট হয়, কাৰণ পাইকাৰী ৰেটত কিমান টকা বেচিব লাগিব? আচলতে এতিয়া এই বন্ধ পরিস্থিতির উপর কেঁচা মাল জিএডি চৌপিনে বানপানী যে কোরপরা কি আছে, আর এই বেপারীজনে যে কইছে পুলিশের ক্ষেত্রে পয়সা লয় বলে, এই আমি মই নাজানো। বজার কমিটির প্রেসিডেন্ট হিসেবে মই 100% গ্যারান্টি দিছো যে এইখন আমার বিহিত্র শাক পাচলি বজার কমিটির কোনো পুলিশ বিষয়া বা কোনো কমিটিয়ে এক টকা পয়সা নলয়, আর ইয়াত আমি লব দিয়া নাই। বারম্বার মই রিকুয়েস্ট করছো যে যিমান পারে সস্তা দিয়ক, সমাজক রাইজক সহায় করক, কিন্তু কবার পৰা যদি মাল আনোতে কবার রাস্তা যদি কোনোবাই লৈছে সেইটো তেওঁলোকৰ কথা, কিন্তু আমাৰ পল্টন বজাৰ আৰক্ষী বা এই অঞ্চলৰ বিষয়ত এক টকাও ইয়াৰ পৰা নলয় কোনো বিষয়। আৰু এটা ৰাইজক অনুৰোধ জনাইছোঁ, আজি এই অৱস্থা নহ'লৈ আজি ধৰক প্ৰথমে নিউজ 18 লাইভক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে এই বৰষুণত এই ভিজি কেনে ইমান কষ্ট কৰিছে, আজি পুলিচে ইমান কষ্ট কৰিছে, স্বাস্থ্য বিভাগে ইমান কষ্ট, মাননীয় শিক্ষামন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় দিনে রাতে কষ্ট করে রাইজক ইমান বুঝায় যে আপনাদের মুখত খালি কাপড়খন লগাক বা মাস্কটো লগাক, গামোচা লগাওক, ডিস্টেন্স মানক, নামানে আপনাদের দেখাব যে মই মাইকেদি ইমান চিঞৰি কৈ আছো, কোনো এজন মানুহে নামানে। গতি জনসাধারণের গাত দুঃখ, আর রাইজে যদি নিজের দায়িত্বটা নিজে পালন নকরো, সরকারের উপর দুঃখ দিও, মিডিয়ার উপর দুঃখ দিও, আরক্ষী বাহিনীর উপর দুঃখ দিও, তেতিয়া উপায় নাই। আজি কালি নিউজের জড়িয়ে কৈছে যে যিসকল ব্যাপারী গুৱাহাটীত আছে তেওঁলোকে আজি লকডাউনের পিছত গাঁৱত যাব, যাতে গাঁৱত যায় আপনাদের চকত আড্ডা নামারে, আলহীর ঘরত নাযায়, যাতে আপনাদের ভাইরাসটো আনের উপর নিদিয়ে, তেওঁলোকে মানিবনে? আপনাদের থাকার পিছতো এই গাড়িখন ইয়াতে রখাইছে, কিমান বার হুইসেল মারিছো, বরষুণত ভিজি ভিজি মাত ভাঙি চিঞৰি চিঞৰি কৈছো, কোনো নামানে। নিজে সুরক্ষা হব লাগিব, তেতিয়াই সুরক্ষা পাম, গতি তার বাইরে বেলেগ উপায় নাই। গতি স্বাস্থ্যমন্ত্রী ডাঙরিয়াক আমি আন্তরিক ধন্যবাদ দিয়ে গেছো, তেওঁলোকৰ আশীর্বাদ আছে, তেওঁ যিমান কষ্ট কৰিছে মানুহৰ কাৰণে বিনা স্বার্থত ইয়াৰ পৰা, আৰু মিডিয়াক আমি ধন্যবাদ দিছো, গোটেই মিডিয়া চেনেলবিলাকক আমি ধন্যবাদ দিছো, দিনে ৰাতি ইমান কষ্ট কৰিছে, কিন্তু তাৰ মূল্য প্ৰসংগলৈ যাওঁ দাদা, যিহেতু আসলে বর্তমান সময়ত হয়তো মধ্যবিত্ত শ্রেণীর বহু লোক থাকে, গতি ক্ষেত্রে এই যানো দাম আপনার যান উঠিছে, সেই দামত আসলে সামগ্রী ক্রয় করা বহু আর অসম্ভব, কারণ এটা লকডাউনের সময় বহুত কাম চাকরি হয়েছে, অবশ্যই আমি বহুত দুঃখিত দুঃখিত এই কারণত। আপনাদের নিজে জানে বানপানী চারোপিনে নগাঁও হোক, ডিব্রুগড় হোক, যোরহাট, শিবসাগর, এইপিনে ছয়গাঁও, বকু, এইবিল সবতে বানপানী হয়েছে। বানপানীর কারণে বহুত খেতিয়কে বেচারা সিহঁতক মানে মানে গোটেই হেৰিখিনি সিহঁতৰ চব্জি শাক পাচলিবিলাক সব পচি গৈছে। আজি এইটো দাম হ'ব লগা হৈছে, গাড়ীৰ ভাড়া আপোনাৰ 12,000-15,000 টকাত গাড়ীৰ ভাড়া লৈ লয়, কিন্তু গতিকে সেই চব্জিখিনি এদিনৰ ভিতৰত আমি চেল নকৰোঁ বা বিক্ৰী নকৰোঁ, কিন্তু নেক্সট দিনা আমি এই এইটো চব্জিটো গোটেই পচি যায়, তেতিয়া বেপাৰীবিলাকৰ লছ হয়। বাকী মিডিয়াসকলক মই ধন্যবাদ দিছোঁ, আৰু স্বাস্থ্যমন্ত্ৰী, মুখ্যমন্ত্ৰী আৰু আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া যিখিনি কষ্ট কৰি আছে আজিৰ তাৰিখত, আর গোটে মিডিয়া যিখিনি কষ্ট করেছে, পুলিশ প্রশাসন, কিন্তু পুলিশ প্রশাসনের কথা নুশুনে নুশুনে, এই আমি নিজে যদি নিজে নাভাবো, নিজকে যদি নিজে নাভাবো, কিন্তু যদি নাভাবো আমি পিছলে বহুত দুঃখিত হম, আমি নিজকে নিজেকে দুঃখিত হম। ধন্যবাদ থাকিল। আমি বহু বজাৰলৈ গৈছোঁ, কিন্তু বজাৰত আচলতে প্ৰায়সমূহ বজাৰত দেখিবলৈ পোৱা যায় যে ব্যৱসায় সংস্থাৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নলয়, এই বিশেষকৈ জনসাধাৰণক সজাগ কৰাৰ কোনো চেষ্টা নচলে, কিন্তু এইখন বজাৰত কিছু ব্যতিক্ৰম দেখাবলৈ পোৱা গ'ল, কাৰণ বজাৰ সমিতিৰ লোক তেওঁলোকে নিজে আচলতে আহি ইয়াত ইয়াত ৰাইজক সজাগ কৰাৰ প্ৰয়াস চলাইছে, কোনেও যাতে ইয়াত মাস্ক নিপিন্ধাকৈ প্ৰৱেশ নকৰে বা ইয়াত বজাৰখন বজাৰ কৰিব নাহে তাৰ প্ৰতি আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে দামৰ ক্ষেত্ৰত যদি চাই, ইতিমধ্যে স্পষ্ট হৈ পৰিছে যে তেওঁলোকৰ যি ভাষ্য, কাৰণ সকলোৱে জানে হয়তো লকডাউন যিহেতু ঘোষণা হৈছিল তাৰ পাছতে অনিয়ন্ত্ৰিতভাৱে বজাৰত এই কেঁচা সামগ্ৰীৰ দাম বৃদ্ধি হৈছে, কিন্তু তাৰ পৰিৱৰ্তে একাংশ ব্যৱসায় যি ভাষ্য শুনিলে, মই আৰু গ্ৰাহক আছে, মই তেওঁলোকৰ আসলে যাম, দাদা অকণমান যদি আহে তেওঁলোকৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিম, অকণমান যদি সিফালে যায়। দামটো বৃদ্ধি হৈছে, আগতে দাম আছিল 20 টকা 30 টকা কেজি, এতিয়া 60 টকা 70 টকা কেজি লৈ আছে, কিয় কাৰণে লৈছে, তাৰ আগতো বৰষুণ দি আছিলে আপোনাৰ,
বৰষুণটো অল্প হৈ আছে, লকডাউন ঘোষণা পাছতে এই বস্তুবিলাক দাম বাঢ়িছে, কিন্তু কোনো একশ্যন নাই, প্ৰশাসন বা যোগাযোগ কোনো একশ্যন লোৱা নাই এতিয়ালৈ, কোনো প্ৰশাসন নাই, দামবিলাক যাতা লৈ আছে। এতিয়া জলকীয়া আহি গ'ল আপোনাৰ 200 টকা কেজি, 50 টকা কেজি আছিলে জলকীয়া, এতিয়া 200 টকা কেজি লৈ আছে, এইটো লিগেল দাম নহয়। হোলচেল মাৰ্কেট ইয়াৰ পৰা ইয়াৰ পৰা ইয়াতে আনে যে কিমান কৰি আছে এইটোতো আমি নাজানো, গ্রাহকেও এটা সামাজিক দূরত্ব বর্তাই রাখি যাতে সামগ্রী ক্রয় করে। কিন্তু প্রশ্ন আমার মূল্য বৃদ্ধির উপর ভাস্কর, গতি আমি সেই সন্দর্ভত আমি কথা পাতিম, কিমান সামগ্রী কিমান দামত দি আছে, আপনি সেই স্থানতে থাকবে ভাস্কর।